নমস্কাৰ বন্ধু বান্ধৱীসকল ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যনৰ তৰফৰ পৰা যিহেতু যোৱা একৈছ জুনতে এখন ন'টিফিকেশ্যন দিছিলে যে তোমালোকৰ যোনটো চিডিউল আছিলে সেই চিডিউলটো কি টাইম লেনটো বা মডিফিকেশ্যন কৰিছিলে নিশ্চয় তোমাৰ বনোৱা হৈছে চ' সেইটো কাৰণে এতিয়া ছাত্ৰ ছাত্ৰীসকলে এন'ট নন চি ইউ ইটি আৰু যোনটো আছে চি ইউ ইটিৰ যিটো মানে স্পট এডমিশ্যন বুলি কয় আমি সেই স্ম এডমিশ্যনটো এতিয়া আপোনালোকৰ লাষ্ট ঠিক আছে এতিয়া কোন তাৰিখে পৰা অনুষ্ঠিত হ'ব মই যদি তোমালোক স্কনডাৰ কৰি দিওঁ তলৰ দিগি ইয়াতে স্পষ্টকৈ লিখা আছে মই তোমালোক লাইনটো দেখাই দিয়াৰ চেষ্টা কৰিছোঁ স্ক্ৰীণত দেখা পাইছা নিশ্চয় এই লাইনটো দেখা পাইছা ইয়াতে তোমালোক চোৱা তেনেহ'লে নিশ্চয় দেখা পাবা ইয়াতে কৈছে যে ঊনত্ৰিছ মই কাৰ চেনে ডাকি দিছোঁ বাৰু ঠিক আছে ঊনত্ৰিছ ঊনত্ৰিছ তাৰিখৰ পৰা একত্ৰিছ জুলাই তাৰিখৰ ভিতৰত মানে ঊনত্ৰিছ ত্ৰিছ আৰু একত্ৰিছ এই তিনিদিন ঊনত্ৰিছ ত্ৰিছ আৰু একত্ৰিছ জুলাই তাৰিখে তোমালোকৰ কি হ'ব ফাইনেল মানে লাষ্ট ফাইনেল মানে অন্তিম আৰু লাষ্ট ফাইনেল স্পট এডমিশ্যন হ'ব কাৰ কাৰ হ'ব বট নন চি ইউ টি আৰু চি ইউ ইটিৰ হ'ব বুজি পালা এতিয়া কথা হ'ল যে আমি এই স্পট এডমিশ্যনত চিট পাম নে নাপাম কি হ'ব আমাৰ বহুতো ছাত্ৰ ছাত্ৰীৰ মনত প্ৰশ্ন এইবাৰ আমাক ফিৰিছে মেৰিট লিষ্টৰ ওপৰতে দিব নেকি বস্তুটো সেইটোৰ ওপৰতো কথা হৈছে এতিয়া আমি একো ক'ব নোৱাৰিম যিহেতু গোটেইখিনি হা কথা বা স্কুল কলেজৰ লগত আছে বা গোটেইখিনি দায়িত্ব ইউ জি চিৰ লগত আছে সেই চ' আমি সেইকাৰণে একো কৰিব নোৱাৰিম ইয়াতে চ' আমি এটা কথা ক'ব পাৰোঁ বা আমি এটা কথাই আলোচনা কৰিব পাৰোঁ এই ভিডিঅ'ৰ দ্বাৰা যোৱাকালি যিহেতু চৰি অহাকালি অহাকালি হ'ব তোমালোকৰ ঊনত্ৰিছ জুলাই তাৰিখে অহাকালি আমি পথ বিদ্যালয় যাম মানে মহাবিদ্যালয়ত যাম মহাবিদ্যালয়ত গৈ পেলাই আমি চাব লাগিব যে চিট কেপাচিটি কিমান আছে যদি চিট কেপাচিটি আছে তেনেহ'লে আমাৰ ছিট দিব আৰু যদি চিট কেপাচিটি নাই তেনেহ'লে আমাৰ চিট নাপাওঁ বেলেগ কিবা বিভাগত ল'ব লাগিব বা বেলেগ এখন মহাবিদ্যালয়ত আমি এডমিশ্যনটো ল'ব লাগিব চ' সেইটো কাৰণে অপেক্ষা কৰা যদি কালি কিবা আপডেট পাওঁ মই তোমালোকক জনাই দিয়াৰ চেষ্টা কৰিম থেংক ইউ ছ' মাছ